নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ আছাম কেৰিয়াৰ পইণ্ট ইউটিউব চেনেলটোলৈ ত' বন্ধুসকল আজিৰ ভিডিঅ'টিত আমি আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা এ পি এছ চি গ্ৰেড ফ'ৰ পৰীক্ষাৰ বাবে সহায়ক হোৱাকৈ আৰু এটা ছ'চিয়েল ষ্টাডিছৰ নতুন ক্লাছ লৈ আহিছোঁ ইয়াতে আমি পৰিৱেশ বিজ্ঞানৰ ওপৰত কিছুমান গুৰুত্বপূৰ্ণ প্ৰশ্ন চাম যিকেইটা আপোনালোকৰ আগন্তুক পৰীক্ষাৰ বাবে অতিকৈ সহায়ক হ'ব আৰু এই প্ৰশ্নসমূহ আমি ক্লাছ ছিক্স ছেভেন আৰু এইট লেভেলৰে লৈ আহিছোঁ কাৰণ আপোনালোকে গম পাইছে চাগে যিটো এ পি এছ চি গ্ৰেড ফ'ৰ চিলেবাছ সেইটো অকল ক্লাছ এইটলৈকে আহিব তাতকৈ ওপৰৰ প্ৰশ্ন আপোনালোকে চোৱাৰ দৰকাৰ নাই আৰু ঠিক তেনেকৈ আমি আপোনালোকৰ বাবে কিছুমান পি ডি এফো বনাইছোঁ এই ক্লাছ ছিক্স ছেভেন আৰু এইটৰ পি ডি এফসমূহ ষ্টাডি কৰি তো এই পি ডি এফসমূহত এতিয়া আপোনালোকে গোটেইখিনি ছাবজেক্ট আমাৰ পৰা পাই যাব আৰু এটা ভাল কথা যে আপোনালোকে গোটেইখিনি ছাবজেক্ট কেৱল মাত্ৰ ছেভেণ্টি নাইনত পাই যাব ঠিক আছে ছেভেণ্টি নাইনত অৰ্থাৎ আশী টকাত আপোনালোকে অল ছাবজেক্ট এ পি এছ চি গ্ৰেড ফ'ৰৰ বাবে প্ৰয়োজনীয় সকলোখিনি ছাবজেক্ট মেথছ ছাইন্স আছাম জি কে ছ'চিয়েল ষ্টাডিজ ৰিজনিং ইংলিছ এই আটাইখিনি কেৱল আপোনালোকে আশী টকাত পাই যাব তো এই পি ডি এফখিনি পাবলৈ আমাৰ স্ক্ৰীণত থকা নাম্বাৰটোত হোৱাটছআপত মেছেজ কৰিব নাম্বাৰটো হৈছে আমাৰ এইট ওৱান ডাবল থ্ৰী এইট ফ'ৰ জিৰ' নাইন ছিক্স ফাইভ এই নাম্বাৰটোত আমাক হোৱাটছআপত মেছেজ কৰি জনাই দিব যে এ পি এছ চি গ্ৰেড ফ'ৰৰ সকলোখিনি পি ডি এফ লাগে ত' কেৱল ছেভেণ্টি নাইনত আমি আপোনালোকক গোটেইখিনি পি ডি এফ দি দিম আৰু আগতে যিসকলে আছাম জি কে ছ'চিয়েল ষ্টাডিজ আৰু ছাইন্সখিনি লৈ থৈছে তেওঁলোকে কেৱল ত্ৰিছ টকা পে' কৰিলে বাকী মেথছ ৰিজনিং আৰু ইংলিছখিনি আমি তেওঁলোকক দি দিম তেওঁলোকে আগতে ফৰ্টি নাইন পে' কৰি থৈছে এতিয়া কেৱল ত্ৰিছ টকা দিলেই হৈ যাব ঠিক আছে চ' সোনকালে আপোনালোকে পি ডি এফখিনি লৈ ল'ব অলৰেডি বহুতে লৈ থৈছে নেক্সট এইখিনি মেথছ ৰিজনিংখিনিও লৈ ল'ব ঠিক আছে এতিয়া আমি কুৱেশ্যনখিনি চাওঁ প্ৰথম কুৱেশ্যনটো কি দিছে দ্য স্পেচিছ হুইচ হেভ হুইটছ হেভ ফেচ ইমিডিয়েট থ্ৰেড অফ এক্সটেংশ্যন এণ্ড হুজ নাম্বাৰ হেজ বিন ড্ৰেষ্টিকেলি ৰিডিউচ ইটছ কল্ড অৰ্থাৎ কি কৈছে যিবোৰ প্ৰজাতি বিলুপ্তিৰ তাৎক্ষণিক ভাবুকিৰ সন্মুখীন হৈছে আৰু যাৰ সংখ্যা বহু পৰিমাণে হ্ৰাস পাইছে সেইবোৰক কি বুলি কোৱা হয় ত' সেইবোৰক কোৱা হয় অপশ্যন বি ইনডেঞ্জাৰ্ড স্পেচিছ অৰ্থাৎ বিপন্ন প্ৰজাতি ঠিক আছে যিবিলাক প্ৰজাতি বা যিবিলাক জীৱ জন্তু হ্ৰাস হৈ হৈ গৈ আছে অৰ্থাৎ কমি কমি গৈ আছে সেইবিলাকক বিপন্ন প্ৰজাতি বুলি কোৱা হয় পিছৰ প্ৰশ্নটো হৈছে হুইচ অব দ্য ফলয়িং ইজ এ নন ৰিনিউৱেবল ৰিচৰ্চেছ তলৰ কোনটো অনবীকৰণযোগ্য সম্পদ এতিয়া আমি দুটা বস্তু শিকোঁ এটা হৈছে নবীকৰণযোগ্য সম্পদ আৰু এটা হৈছে অনবীকৰণযোগ্য সম্পদ নৱীকৰণবিলাক কি হয় যিবিলাক আমি ব্যৱহাৰ কৰাৰ পিছতো পুনৰ আকৌ সেইবোৰ ব্যৱহাৰ কৰি থাকিব পাৰোঁ বা সেইবোৰ শেষ নহয় সেইবিলাক হৈছে নবীকৰণযোগ্য যেনেকে ইয়াতে বতাহ সূৰ্যৰ পোহৰ আৰু বন এইবিলাক হৈছে নবীকৰণযোগ্য কিন্তু ইয়াতে কয়লাটো হৈছে অনবীকৰণযোগ্য সম্পদ চ' ইয়াতে আমাৰ অপশ্যন এটো হৈ যাব কাৰেক্ট এনচাৰ অনবীকৰণযোগ্য সম্পদবোৰ আমি এবাৰ ব্যৱহাৰ কৰাৰ পিছত ই পুনৰ আৰু ব্যৱহাৰযোগ্য নাথাকে শেষ হৈ যায় যেনে কয়লা খাৰুৱা তেল পেট্ৰল ডিজেল এইবিলাক এইবিলাক এবাৰ ব্যৱহাৰ কৰাৰ পিছত পুনৰ আমি আকৌ সেইবোৰক ব্যৱহাৰ কৰিব নোৱাৰোঁ পিছৰ প্ৰশ্নটো হৈছে ফ্লোৰা এণ্ড ফৌনা এণ্ড লাইভ ফৰ্মছ আৰ টুগেডাৰ কল উদ্ভিদৰ প্ৰাণী আৰু জীৱক একেলগে কি বুলি কোৱা হয় এইটো কোৱা হয় অপশ্যন বি বায়'টা বুলি কোৱা হয় পিছৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলয়িং আৰ ইনক্লুডেড ইন ফচিল ফুৱেল তলৰ কোনবোৰ জীৱাশ্ম ইন্ধনৰ অন্তৰ্ভুক্ত হয় কোনবিলাক জীৱাশ্ম ইন্ধনৰ অন্তৰ্ভুক্ত হয় সুধিছে তো এইটো হৈ যাব অপশ্যন চি কল নেচাৰেল গেছ এণ্ড ক্ৰুইড অইল অৰ্থাৎ কয়লা প্ৰাকৃতিক গেছ আৰু খাৰুৱা তেল এইবিলাক জীৱাশ্ম ইন্ধনৰ অন্তৰ্ভুক্ত হয় জীৱাশ্ম ইন্ধন মানে কি জীৱৰ অংশৰ পৰা সৃষ্টি হোৱা ইন্ধন বহু বছৰ আগতে বহু নিযুত বছৰ আগতে এই পৃথিৱীত যিমানবিলাক জীৱ আছিলে সেই জীৱবিলাকৰ পৰাই এই ইন্ধনসমূহ সৃষ্টি হৈছিল সেইকাৰণে এইবিলাকক জীৱাশ্ম ইন্ধন বুলি কোৱা হয় পিছৰ প্ৰশ্নটো হৈছে ইণ্ডিয়াছ ফাৰ্ষ্ট নেশ্যনেল পাৰ্ক ইজ ভাৰতৰ প্ৰথমখন ৰাষ্ট্ৰীয় উদ্যান হৈছে ত' ভাৰতৰ প্ৰথমখন ৰাষ্ট্ৰীয় উদ্যান যদি সোধে সেইটো হ'ব অপশ্যন ডি জিম কৰ্বেট ৰাষ্ট্ৰীয় উদ্যান আৰু এই জিম কৰ্বেত ৰাষ্ট্ৰীয় উদ্যানখন আছে উত্তৰাখণ্ডত পিছৰ প্ৰশ্নটো হৈছে দ্য লাৰ্জেষ্ট নেশ্যনেল পাৰ্ক ইন ইণ্ডিয়া ইজ এতিয়া হৈছে লাৰ্জেষ্ট নেশ্যনেল পাৰ্কখন মানে ভাৰতৰ আটাইতকৈ ডাঙৰ ৰাষ্ট্ৰীয় উদ্যানখন কোনখন ত' সেইখন হ'ব অপশ্যন বি হেমিছ নেশ্যনেল পাৰ্ক আৰু এই হেমিছ নেশ্যনেল পাৰ্কখন আছে লাডাখত পিছৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলয়িং মিগ্ৰেটৰী বাৰ্ডছ হোল্ডছ দ্য ৰেকৰ্ড ফৰ লংগেষ্ট মিগ্ৰেশ্যন তলৰ কোনটো পৰিভ্ৰমী চৰাই আটাইতকৈ বেছি দিন প্ৰৱজনৰ অভিলেখ ৰাখিছে তো হ'ব অপশ্যন এ আৰ্টিকল আৰ্টিক টাৰ্ণ ঠিক আছে আৰ্টিকল নহয় আৰ্টিক টান নামৰ যিবোৰ পৰিভ্ৰমী চৰাই আছে সেইটোৱে আটাইতকৈ বেছি দিন প্ৰ প্ৰৱজনৰ অভিলেখ ৰাখিছে পিছৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলয়িং ইজ এ বাৰ্ড চেংচুৰি তলৰ কোনটো চৰাই অভয়াৰণ্য হয় অপশ্যনকেইটা ভালদৰে পঢ়ি চাওক পবিতৰা আছে পানীদিহিং গৰম পানী আৰু বৰনদী ইয়াৰ ভিতৰতে অপশ্যন বি যিটো আছে পানীদিহিং সেইটো এটা চৰাই অভয়াৰণ্য হয় আৰু এই পানীদিহিং পক্ষী অভয়াৰণ্য বা চৰাই অভয়াৰণ্যখন শিৱসাগৰত অৱস্থিত পিছৰ প্ৰশ্নটো হৈছে আমুৰ ফেলকন ষ্টপ অভাৰ হুইটছ অফ দ্য ফলয়িং ষ্টেটছ ৱাইল্ড মাইগ্ৰেটিং টু চাউথ আফ্ৰিকা ফ্ৰম চাইবেৰীয়া চাইবেৰীয়াৰ পৰা দক্ষিণ আফ্ৰিকালৈ প্ৰৱজন কৰাৰ সময়ত আমুৰ ফেলগনে তলৰ কোনখন ৰাজ্যৰ ওপৰত ৰৈ যায় ত' এইটো হ'ব অপশ্যন এ নাগালেণ্ডৰ ওপৰত নেক্সট কুৱেশ্যনটো হৈছে হুইটছ অফ দ্য ফলয়িং ফেছেছ বিগেষ্ট লছ ডিউ টু লেক অৱ ষ্ট'ৰেজ ফেচিলিটিজ তলৰ কোনটোৱে মজুতকৰণৰ সুবিধাৰ অভাৱত আটাইতকৈ বেছি ক্ষতিৰ সন্মুখীন সন্মুখীন হৈছে দিব অপশ্যন এ ভেজিটেবল এণ্ড ফ্ৰুইটছ অৰ্থাৎ শাক পাচলি আৰু ফল মূল নেক্সট কুৱেশ্যনটো হৈছে হুৱেৰ ৱাজ দ্য ফাৰ্ষ্ট ক'ল্ড ষ্ট'ৰেজ ইন ইণ্ডিয়া এষ্টাব্লিছ ভাৰতৰ প্ৰথমটো শীতল ভঁৰাল কোট স্থাপন কৰা হৈছিল যাব অপচন ডি কলকাতাত পিছৰ প্ৰশ্নটো হৈছে হুৱেৰ ইজ দ্য নেশ্যনেল ইনষ্টিটিউট অৱ ডিজেষ্টাৰ মেনেজমেণ্ট লোকেটেড ৰাষ্ট্ৰীয় দুৰ্যোগ ব্যৱস্থাপনা প্ৰতিষ্ঠানটো ক'ত অৱস্থিত তইটো হৈ যাব অপশ্যন ডি নিউ দিল্লীত নেক্সট কুৱেশ্যনটো হৈছে হু ৰিলিজ দ্য ফাৰ্ষ্ট ডিজেষ্টাৰ মেনেজমেণ্ট প্লেন অফ ইণ্ডিয়া ভাৰতৰ প্ৰথম দুৰ্যোগ ব্যৱস্থাপনা পৰিকল্পনা কোনে প্ৰকাশ কৰিছিল তইটো হৈ যাব অপশ্যন ডি নৰেন্দ্ৰ মোদী ডাঙৰীয়াই নেক্সট কুৱেশ্যন ৱেন ইজ দ্য ইণ্টাৰনেশ্যনেল ডে' ফৰ নেচাৰেল ডিজেষ্টাৰ ৰিডাকশ্যন আন্তৰ্জাতিক প্ৰাকৃতিক দুৰ্যোগ হ্ৰাস দিৱস কেতিয়া পালন কৰা হয় এইটো হ'ব অপশ্যন এ অক্টোবৰ থাৰ্টিনত নেক্সট প্ৰশ্নটো হৈছে ৱাইল্ড হৰ্ছেছ কেন বি ফাউণ্ড ইন হুইটছ নেশ্যনেল পাৰ্ক ইন আছাম অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত বনৰীয়া ঘোঁৰা পোৱা যায় ত' এইটো হ'ব অপশ্যন বি ডিব্ৰু চৈখোৱা ৰাষ্ট্ৰীয় উদ্যানত পিছৰ প্ৰশ্নটো হৈছে গল্ডেন লেংগুৰ কেন বি ফাউণ্ড ইন হুইটছে ৱাইল্ড লাইফ চেংচুৰি ইন আছাম অসমৰ কোনখন বন্যপ্ৰাণী অভয়াৰণ্যত সোণালী লেংগুৰ পোৱা যায় ইয়াৰে কাৰেক্ট এনচাৰটো হ'ব অপশ্যন চি চক্ৰশিলা ৱাইল্ড লাইফ চেংচুৰিত পিছৰ প্ৰশ্নটো হৈছে আউট অফ দ্য ফলয়িং লিডাৰ্ছ অৱ দ্য চিপকো মুভমেণ্ট হু ৱাজ অনাৰ্ড উইথ পদ্মবিভূষণ ইন টু থাউজেণ্ড নাইন চিভকো আন্দোলনৰ তলত উল্লেখ কৰা নেতাসকলৰ ভিতৰত দুহেজাৰ ন চনত পদ্মবিভূষণেৰে কোনে সন্মানিত হৈছিল ত' তেখেত আছিল অপশ্যন চি সুন্দৰলাল বহুগুণা পিছৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলিং ইজ এ বায়'টিক ফেক্টৰ তলৰ কোনটো জৈৱিক কাৰক হয় ইয়াৰে ভিতৰতে জৈৱিক কাৰক কোনটো হ'ব সেইটো হ'ব অপশ্যন ডি অল অৱ দায় ওপৰৰ আটাইকেইটা অৰ্থাৎ উৎপাদক গ্ৰাহক আৰু বিয়োগকাৰী এই আটাইকেইটাই জৈৱিক কাৰক হয় পিছৰ প্ৰশ্নটো হৈছে লাইফ ইজ নট পচিবল অন দ্য আৰ্থ উইডাউট হুইটছ ই থ্ৰী কম্পনেণ্টছ অফ দ্য ফলয়িং তলৰ কোন তিনিটা উপাদান অবিহনে পৃথিৱীত জীৱন সম্ভৱ নহয় তো পৃথিৱীত এনেকুৱা তিনিটা উপাদান আছে যি তিনিটাৰ অবিহনে পৃথিৱীত কোনো জীৱই জীয়াই থাকিব নোৱাৰে সেই তিনিটা উপাদান হৈছে অপশ্যন এ এয়াৰ ৱাটাৰ এণ্ড ছইল অৰ্থাৎ বায়ুপানী আৰু মাটি বায়ুপানী মাটিৰ অবিহনে কোনো জীৱই জীয়াই থকাটো সম্ভৱ নহয় নেক্সট কুৱেশ্যন ইন হুইচ ইয়েৰ ৱাজ এনভাইৰণমেণ্ট প্ৰটেকশ্যন এক্ট ইমপ্লিমেণ্টেড কোন চনত পৰিৱেশ সুৰক্ষা আইন কাৰ্যকৰী হৈছিল ত' এইটো হৈ যাব অপশ্যন বি এই তলত আছে বি টো চাওক অপশ্যন বি এইটো নাইনটিন এইটি ছিক্স নৱেম্বৰ ঠিক আছে নৱেম্বৰ ঊনৈছশ ছিয়াশী চনত আপোনালোকৰ অপশ্যনটো বনাওঁতে খেলি মেলি হৈ গ'ল বিটো তললৈ গুচি গ'ল মানে আমাৰ যিটো কাৰেক্ট এনচাৰ সেইটো হৈ যাব কি নাইটিন এইটি ছিক্স নৱেম্বৰ মন্থত ঠিক আছে ত' এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়িব পাৰিম নেক্সট কুৱেশ্যনটো হৈছে দ্য মেইন এনভাইৰণমেণ্টেল প্ৰব্লেম অফ আছামিজ অসমৰ প্ৰধান প্ৰধান পৰিৱেশ সমস্যাটো কি হয় আমি যদি চাওঁ অসমৰ ভিতৰত প্ৰধান পৰিৱেশৰ ৰিলেটেড সমস্যাটো হৈছে অপশ্যন এ ফ্লাড অৰ্থাৎ বানপানী পিছৰ প্ৰশ্নটো হৈছে হুইচ ওৱান অৱ দ্য ফলয়িং ফেক্টৰ ইজ কনচিডাৰ্ড প্ৰাইমেৰী কজ অৱ এনভাইৰমেণ্টেল পলিউচন তলৰ কোনটো কাৰকক পৰিৱেশ প্ৰদূষণৰ প্ৰাথমিক কাৰণ বুলি গণ্য কৰা হয় তো হ'ব অপচনে পপুলেশ্যন এক্সপ্ল'চন অৰ্থাৎ জনসংখ্যাৰ বিস্ফোৰণ পিছৰ প্ৰশ্নটো হৈছে দ্য মেইন কজ অফ গ্ৰীণ হাউচ ইফেক্ট ইজ সেউজগৃহৰ প্ৰভাৱৰ মূল কাৰণটো কি হয় ইয়াৰে ৰাইট এনচাৰটো হ'ব অপশ্যন বি এয়াৰ পলিউচন অৰ্থাৎ বায়ু প্ৰদূষণ পিছৰ প্ৰশ্নটো হৈছে হুইড চি লেয়াৰ অব দ্য এটমচফিয়াৰ প্ৰটেক্ট দ্য আৰ্থ অৰ্গেনাইজিজম ফ্ৰম দ্য আলট্ৰাভায়লেট ৰেচ অৱ দ্য চান বায়ুমণ্ডলৰ কোনটো স্তৰে পৃথিৱীৰ জীৱবোৰক সূৰ্যৰ অতি বেঙুনীয়া ৰশ্মিৰ পৰা ৰক্ষা কৰে ত' এইটো হৈ যাবগৈ অপশ্যন বি ষ্ট্ৰেটফিয়াৰ ইয়াতো বি টো তললৈ গুচি গ'ল ষ্ট্ৰেটছফিয়াৰ যিটো তৰপ আছে এই তৰপটোৱে অতি বেঙুনীয়া ৰশ্মিৰ পৰা পৃথিৱীক ৰক্ষা কৰে নেক্সট প্ৰশ্নটো হৈছে হুইচ অব দ্য ফলয়িং ডিজিজ কেন বি স্প্ৰেড বাই পলিউটেড ৱাটাৰ প্ৰদূষিত পানীয়ে তলৰ কোন ৰোগ বিয়পাব পাৰে ত' এইটো হৈছে অপশ্যন ডি টাইফইড পিছৰ প্ৰশ্নটো হৈছে অৰ্কিডছ আৰ অৰ্কিড কি হয় আচলতে অৰ্কিড হৈছে অপশ্যন চি ইপি ইপিটিক প্লান্ত অৰ্থাৎ এপিফাইটিক উদ্ভিদ হৈছে এবিধ অৰ্কিড পিছৰ প্ৰশ্নটো হৈছে হুইচ অব দ্য ফলিং ইজ নট এ কাল্টিভেটেড প্লান্তলৰ কোনটো গছ খেতি কৰা নহয় ইয়াৰে শুদ্ধত্তৰটো হৈছে অপশ্যন বি পাৰ্থেনিয়াম পাৰ্থেনিয়াম গছৰ খেতি কৰা নহয় পিছৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলয়িং ইজ ৰেচপনচিবল ফৰ দ্য গ্ৰীণ কালাৰ অফ প্লান্ত গছ গছনিৰ সেউজীয়া ৰঙৰ বাবে তলৰ কোনটো দায়ী তপশ্যন এ ক্ল'ৰ'ফিল ক্ল'ৰ'ফিল থকাৰ কাৰণেই উদ্ভিদৰ পাতত ক্ল'ৰোফিল থকাৰ কাৰণেই উদ্ভিদৰ ৰং সেউজীয়া হয় বা পাটৰ ৰং সেউজীয়া হয় পিছৰ প্ৰশ্নটো হৈছে হুইচ অফ দ্য ফলিং গেছেজ ইজ ফৰ্ম ডিউৰিং দ্য প্ৰচেছ অৱ ফটোচিন্থেচিছ শালু সংশ্লেষণ প্ৰক্ৰিয়াৰ সময়ত তলৰ কোনটো গেছ গঠন হয় ত' এইটো হ'ব অপশ্যন চি অক্সিজেন গেছ গঠন হয় আজিৰ ভিডিঅ'ৰ লাষ্ট কুৱেশ্যনটো হৈছে দাভ অফ হুইটছ অফ দ্য ফলিং প্লান টু থ্ৰনছ অৰ্থাৎ তলৰ কোনটো গছৰ পাত কাঁইটলৈ হ্ৰাস পায় তো অপশ্যন বি জেৰফাইট জেৰফাইট যিবিলাক উদ্ভিদ আছে সেই উদ্ভিদবিলাকৰ গছৰ পাতটো কাঁইটলৈ ৰূপান্তৰিত হয় ত' আজিৰ ভিডিঅ'ত আমি এইকেইটা কুৱেশ্যনে আলোচনা কৰিলোঁ যদি কুৱেশ্যনকেইটা ভাল লাগে ভিডিঅ'টো এটা লাইক কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব কাৰণ আপোনালোকৰ আগন্তুক অনুষ্ঠিত হ'ব লগা পৰীক্ষাৰ বাবে সকলো প্ৰিপেৰেশ্যন আমাৰ এই চেনেলটোতে পাই যাব আৰু আপোনালোকৰ অধিক যদি প্ৰশ্নৰ প্ৰয়োজন হয় অধিক ভালদৰে প্ৰিপেৰেশ্যন কৰিম বুলি ভাবি আছে তেতিয়াহ'লে আপোনালোকে পি ডি এফসমূহ লৈ ল'ব কাৰণ আপোনালোকে ক্লাছ ছিক্স ছেভেন এইটৰ কিতাপখিনি গোটেইখিনি কালেক্ট কৰি পঢ়িবলৈ গ'লে বহুত সময়ৰ প্ৰয়োজন হ'ব আৰু সিমান সময় আপোনালোকে একজামৰ আগত নাপাব সেইকাৰণে পি ডি এফ খিনিৰ পৰাই আপোনালোকে লৈ ভালদৰে পঢ়ি থাকিব তো পি ডি এফ খিনি পাবলৈ আমাক এই নম্বৰটোত হোৱাটছআপত মেছেজ কৰিব এইট ওৱান ডাবল থ্ৰী এইট ফ'ৰ জিৰ' নাইন ছিক্স ফাইভ এইটো আমাৰ হোৱাটছআপ নম্বৰ হয় ইয়াতে আপোনালোকে হোৱাটছআপত মেছেজ কৰি কেৱল মাত্ৰ ছেভেণ্টি নাইন টকা পে' কৰিলে আমি আপোনালোকক গোটেইখিনি পি ডি এফ দি দিম ধন্যবাদ